Pita Putra. Aag bohai se. Godrej Expert Original. Vivil Soap. Ab samjhota nahi. Acne Star. Acne ka Specialist. SBI Life. Celebrate Life. Aru Rupa Frontline. Ab naye avatar mein. Theater को भात खा बोले माती बोले? मौय खेबु कबन वार्डे? से, बहुत बेहक ठावल, बहुत बेहक ठावल। मौय आरो हज्जन होकर, ऐतिहासिक घर और हम पुनो डाइट तो मोर, मोर जी सा है मटे होबो। देवता? Oh, Pola. Give a copy. Pola, the time of Unbuli Motamais. Keyhole. Keep happy, sir. Eco Havana. To me, Ponki Kiba Koisila? Oh, Koisilu. To Globana Janu. Ratipa Ratipa to Markihoi. Manok and a Katanke coin. No color head. Jody head hotel. Did your diet or cottable potty? A certain holy head. Hobo. কর্তব্য দায়িত্বৰ জ্ঞান দিয়াৰ কোনো প্ৰয়োজন নাই মোক মই সব গম পাইছো তুমি গা ধুই আহিছা তোমাক চাহ একাপ লাগে বহিলে হল দিব নহয় একাপ চাহৰ কাৰণে ইমানকে হুলস্থুল কৰিব নালাগে নহয় নালাগে সাধাৰণ চাহ একাপৰ কাৰণে হুলস্থুল কৰিব নালাগে সেই কথাটো মই জানো আৰু তেনুকা মানুহ মই নহয় তয়ে কচোন মই কি কৰিব লাগিব উত্তৰ নাই যা ইহত বিলাকক মাতি আন You are going to go to the house. Go! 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 আপুনি কি আহিছে বিয়নি আপোনাক তো মই মতা নাছিল আসলতে মই আপোনাক কিবা কয় আপোনাৰ বাকি থকা সন্মানখিনি মই নষ্ট কৰিব বিচাৰো বাৰু আহিল জেতিয়া মই কেটামন কথা কওঁ শুনক পংখী তোমাক মই কি কৈছিল যে তুমি ৰুমত গৈ পলাহক মানে তোমাৰ পলক যে লগা লাগে এজন নামাটা কিয় সাহ বিচাৰিছিল ভদ্র ভাষাৰে কোৱা এজন বয়হস্থ মানুহক কেনেদৰে ব্যৱহাৰ কৰিব লাগে হে শিক্ষা লবা ৰবছন বিয় ইমান খং উঠিছে কিয় কিবা পেছাতে চা উঠিছে নেকি ৰব আপুনি মনে মনে থাকক ইহটক মোৰ কিছু কবল গৈ আছে আপুনি শুনি থাকক শুনা আধুনিক হোৱা তাত মোৰ কোনো আপত্তি নাই সমগ্র বিশ্বই আজি আধুনিক হবলৈ ওলাইছে কিন্তু অহংকারী আৰু স্বার্থপর হবলে নিহি কিবা আপুনি অকল মুকে গালি পাৰিছে কিয় মই কি ভুল কৰিলো হদাইছোন আপুনি নিজৰ সাহ নিজে বাকি খায় তেতিয়াটো একো হোৱা নাছিল আজিৰ দিনটোতে আপুনি মোক ইমান কৈ গালি পাৰিছে যে আৰু মই যদি কিবা ভুল কৰিলো হয় পল আৰু মায়ে মোক কলে হয় তেওঁলোকেও তো মোক একো কোৱা নাই নাই কোৱা নকয় কাৰণ মোৰ নিজৰ কামবোৰ মই নিজেই কৰি ভাল পাওঁ মই দিয়া সুবিধাখিনিৰ কাৰণে তুমি সাধাৰণ বোৱাৰীৰ কৰ্তব্যখিনিও পাহৰি গলা অৱশ্যে তুমি লক্ষ্মী বোৱাৰীৰ অভিনয়খিনি ভালদৰে কৰিব জানা এতিয়াও সময় আছে নিজকে সংশোধন কৰা আৰু মিষ্টাৰ পলাশ ৰঞ্জন আপুনি তো বহুত ডাঙৰ মানুহ হৈ গ'ল নহয় গ্ৰেজুৱেট যি কোনো চাকৰি আপোনাৰ চুইটেবল নহয় কুকুৰ দেখিছে কুকুৰ সেই যে মানুহে পোহে চোৰ দেখিলে যে ভুক ভুক কৰে মোৰেই দুৰ্ভাগ্য আপোনাক জন্ম দিয়াতকৈ
মই যদি এটা কুকুৰ পুহিলোহেঁতেন। ব্যয়, আপুনি মোৰ সন্মুখতে মোৰ জোঁৱাইক অপমান কৰিছে। আপুনি পলক কুকুৰৰ লগত তুলনা কৰিছে। আপুনি মানে মানে থাকক। ইচ্ছা কৰিলে তাক মই অপমানে নহয় দুই গালত দুটা চৰ বহুৱাই দিব পাৰোঁ। আপুনি কিন্তু সেই অধিকাৰ লাভ কৰা নাই। শুন, আগতে নিজৰ ভৰিৰ ওপৰত থিয় হ'বলৈ চেষ্টা কৰ। মোক বুজাবলৈ চেষ্টা কৰিব নালাগে, মই তোৰ দেউতাৰ। ব্যয়, অকণমান ধৈৰ্য ধৰকচোন, খং নামেই চন্দাল। ব্যয়নি, আপোনাক মই এতিয়াও একো কোৱা নাই, সেইবুলি আপুনি নাভাবিব যে আপুনি ধোৱা তুলসীৰ পাত। কি ক'লে ব্যয়? আপুনি মোক অপমান কৰিছে, ইনচাল্ট কৰিছে। মই আজিলৈকে নাকান্দিবা মা। ৰ'ব, এতিয়াই নাকান্দিব, পিছত কান্দিব। আপুনি কান্দিলেও আপোনাক নিচুকাবলৈ মানুহ ৰেডি হৈ আছে। কিন্তু মোৰ ওচৰৰ পৰা যোৱাৰ আগতে মোক এটি বস্তু দি থৈ যাওক। কি বস্তু? আপোনাৰ ঘৰৰ চাবি গোচা। কি কথা কৈছে হে বিয়ৈ? মোৰ ঘৰৰ চাবি গোচা মই আকৌ আপোনাক কিয় দিম? নিদিয়ে। কোনো মানুহে নিজৰ ঘৰৰ চাবি গোচা আন মানুহৰ হাতত নিদিয়ে। গতিকে মোৰ ঘৰৰ চাবি গোচা আপুনি মোক, মানে এই ঘৰৰ গৃহস্থক দি থৈ যাওক। ৰবি, পেঞ্চনৰ বহীখন মোক দি থৈ যাবি। আজিৰ পৰা এই পেঞ্চন মই নিজেই উলিয়াম আৰু ঘৰ মোৰ মতে চলিব। যা এতিয়া। আজি আপোনাক বিৰাট ফূৰ্তিত থকা যেন লাগিছে, কাৰণ কি? আজি একদম ফূৰ্তিত আছো, বুজিছ? সেয়ে একেবাৰে বিশ্বজয় কৰি অহা নিচিনা লাগিছে। কিন্তু ছাৰ, আপোনাৰ কথাৰ অৰ্থটোহে মই বুজি নাপালো। কম কম, বহিল বহিল বহিল। হ'ব ছাৰ। আলোক ছাৰ, মোৰ দৰে দুৰ্বল মানুহ এটাৰ কাৰণে এই ঘৰখনৰ অসুৰবিলাকক দমন কৰাটো জানো বিশ্বজয় কৰাৰ নিচিনা নহয় ছাৰ। আপুনি তাৰমানে সকলোকে একেকা দি আহিছোঁ, বহুদিনৰ খং এটা পূৰাই আহিছোঁ, বুজিছ? চব চুৰচুৰীয়া হৈ গৈছে। তই চাগে ভাল পাইছ? মই বৰ ভাল পাইছোঁ ছাৰ। আপোনাক বেয়া ব্যৱহাৰ কৰা মানুহখিনি শাস্তি পোৱাটো মই সদায় বিচাৰোঁ ছাৰ। সেইটো কাম আপুনিহে কৰিব পাৰিব যিটো আপুনি কৰিলে। খুব ভাল কৰিলে ছাৰ, খুব ভাল কৰিলে, মই বৰ ভাল পাইছোঁ। অৱশ্যে সিহঁতে ইমান দূৰ আগবঢ়াৰ আগতেই সিহঁতক এই কামটো কৰিব লাগিছিলে। এতিয়া নিশ্চয় লাইনলৈ আহি যাব ছাৰ। সিদিনা পলাশেও মোক বৰ বেয়া ব্যৱহাৰ কৰিলে নহয়। হয় ছাৰ, আপুনি অন্তৰত আঘাত পায় বুলিহে মই কথাষাৰ কোৱা নাছিলোঁ। সিদিনা ঘৰৰ পৰা ওলাই আহিছিলোঁহে, ৰাস্তাতে সি পলাশ ক'ত যাওঁ? এফালে গৈছিলোঁ, তোক দেখি মনত পৰিল, বোলো মাছ কেইটামান লৈ যাওঁ। আজি কি মাছ আনিছ? হে, মই মাছৰ বেপাৰ নকৰোঁ নহয়, গাখীৰহে বেচোঁ। কিয়? মাজতে যে কৰিছিলি ভজা মাছৰ, মাছ ভাজি টিফিনত ভৰাই যে ঘৰে ঘৰে দিছিলি, মনত পৰা নাই? তয়ো যে ছাৰক দুটুকুৰামান দিছিলোঁ ঘৰৰ পুখুৰীৰ মাছ। আমি মাছ খাব নাপাওঁ নেকি? তই গাখীৰ বেচা মানুহ, গাখীৰৰ ব্যৱসায় কৰ, পুখুৰীৰ মাছ ধৰি ভাজি টিফিনত ভৰাই ছাৰক খুৱাই খুৱাই আপোন কৰিব নাযাবি। ৱাৰ্নিং এটা দিলোঁ আৰু দে। সেইদিনা ছাৰ মই বৰ লাজ আৰু অপমান পালোঁ। মই আপোনাক কথাষাৰ নকৰোঁ, কাৰণ আপোনাৰ ঘৰৰ পৰিস্থিতিটো মই জানো নহয়। নকবি, সিহঁতৰ কথা আৰু মোক নকবি। সি এটা মানুহ নহয়, আৰু সি এটা বনৰে কুকুৰ, আৰু মই এটা বনৰে কুকুৰৰ পিতৃ। ছাৰ আপুনি হতাশ নহ'ব, মই আজি শুনি সন্তোষ পাইছোঁ যে আজি আপুনি এজন প্ৰকৃত শিক্ষকৰ পৰিচয়টো দিব। এতিয়াও আপুনি দুৰ্বল নহ'ব ছাৰ। এটা কথা মনত ৰাখিব ছাৰ, হিংস জন্তু কেতিয়াও মৰমেৰে পোহতিব নোৱাৰি। আৰু তই তই বৰ ডাঙৰ কথা ক'ব পৰা হ'লিও কিয়নো নহ'বি? তই তই কাৰ ছাত্ৰ? এই
এই ব্রজনাথ হাজরিকাৰ ছাত্র মোৰ ছাত্র কেতিয়াও মূৰ্খ হ'ব নোৱাৰে আচলতে মোৰেই দুৰ্ভাগ্য তোক মই পুত্ৰ হিচাপে নাপালো ছাৰ তেনেকৈ নাভাবিব এজন ছাত্র হিচাপে আপোনাৰ প্ৰতি থকা কৰ্তব্য এজন পুত্ৰতকৈ কেতিয়াও কম নহয় আপুনি মোক যেতিয়াই বিচাৰে মই তেতিয়াই আপোনাৰ লগত আছো ছাৰ গুৰুপত মোৰ অগাধ বিশ্বাস আছে আলোক আৰু তোৰ সাহসতে মই এই পিশাচকেইটাক দমন কৰিব পাৰিছো তোমাৰ মোৰ দৰমহাৰে আমি আৰামত চলি যাব পাৰিম এটলিষ্ট মই দেউতাৰ ওচৰত হাত পাতিব নালাগে অ মই তোমাক কথা এটা কোৱাই নাছিলো নহয় কি কথা কি কৰিবি কি নকৰিবি ভালকে প্লেনিং এটা কৰ এনেকে থাকিলে নহব নহয় তহঁতে যদি এনেকে কাজিয়া কৰি থাক সিফালে বুঢ়াই আকৌ হে পাব আজি মই যামগৈ গতিকে কি কৈছা মা তুমি যাবাগৈ কিন্তু আমাৰ এই অৱস্থাত চা তহঁত মোৰ নিজৰ মানুহ সেইকাৰণেতো মই আজি ইমান দিনে ইয়াতে পৰি আছিলোঁ কিন্তু এইখন ঘৰৰ মালিকটো তহঁত নহয় সেইকাৰণে মই ইয়াৰ পৰা যোৱাটোৱেই ভাল হ'ব মই বুজি পাইছো মা তথাপি আমাক এনেকৈ এই অৱস্থাত হেৰা শুনিছানে তোমাৰ দেউতাৰ মাক কিমান অপমান কৰিলে অথচ তুমি মই কি কৰিব লাগে নিজে ভাবি পোৱা নাই মই কি কৰোঁ অথচ তুমি গোটেই দুখবোৰ মোৰ ওপৰত জাপি দিছা এতিয়া আপুনিয়ে কওক মেডাম মই কি কৰিব লাগে ছাৰ মই গৈ আজি বহুত সময় ধৰি কথা পাতিলোঁ ছাৰ আপুনি যি ব্যৱস্থা হাতত লৈছে ভালেই কৰিছে কিন্তু আপোনাৰ বয়স আছে গতিকে অলপ সাৱধানেৰে চলিব প্ৰয়োজন হ'লে কথা চাই চিতি ক'বা তুমি বহুত আগবাঢ়ি গৈছা হ'ব হ'ব তোমাক চিনি পাবলৈ মোৰ বাকী নাই তুমি মোক কি ক'লা ছাৰ ভিতৰত হয়তো ফিৰিঙিটিৰ পৰা খাণ্ডৱ দাহৰ সৃষ্টি হৈছে ছাৰ মই গৈ থাকোঁ আপুনি কি ব্যৱস্থা লয় লওক চাব তাকে সাৱধানেৰে তই যাওঁ নেকি হয় ছাৰ যা তেতিয়াহ'লে তোমাৰ দৰে ল'ৰা এজনৰ লগত বিয়া হোৱাৰ কাৰণে যিকোনো চাকৰি মই কৰিব নোৱাৰো এই কথাটো মই তোমাক কি বাৰে বাৰে ক'ব লাগিব নেকি অ ৰাকেশ আছো দে এই তই যে কিবা প্ৰাইভেট কোম্পানী এটাত জব কৰাৰ কথা কৈছিলি অঁ মই কাইলৈ জইন কৰিম বুলি ক'লো দৰমহা কম ষ্টেণ্ডাৰ্ড মানে মই কৰিম বুলিয়ে ক'লো ঠিক আছে অ'কে দেখিলেহে লিখিম আজি মোৰ চাকৰি নোহোৱা হ'লে কি অৱস্থা হ'লহেঁতেন জাল চাৰ্টিফিকেট উলিয়াই হাই ছেকেণ্ডেৰী পাছ কৰি মানুহৰ আগত বি এ পাছ বুলি কৈ প্ৰাইভেট স্কুল এখনত জব কৰোঁতেই ইমান হ'ল এতিয়া আৰু চিন্তা নাই ন পল দুয়োটাৰে পইচাৰে মোটামুটি ভালদৰে চলি যাব পাৰিম কি হ'ল অকল উ বুলিয়ে ক'লা যে উ মানে হয় ফিউচাৰ নাই ছেটিছফেকচন নাই চাকৰি এটা কৰি আছোঁ আৰু অন্ততঃ কৰিছাতো বিচাৰি থাকা ভাল অপশ্যন পালে এৰি দিবা এতিয়া বুঢ়াই আৰু তোমাক শাসন নকৰে বুঢ়াই ঘৰ চলায় অকল বজাৰখিনি কৰি আনি দিলেই হ'বনে তেওঁ যি চলাই চলাই থাকক আমি তেওঁৰ মতে নচলিলেই হ'ল নে কি কোৱা পল ঠিকেই কৈছা তোমাৰ মোৰ দৰমহাৰে আমি আৰামত চলি যাব পাৰিম এটলিষ্ট মই দেউতাৰ ওচৰত হাত পাতিব নালাগে অ মই তোমাক কথা এটা কোৱাই নাছিলো নহয় কি কথা মোৰ দৰমহা বাঢ়িব হে অ বঢ়িয়া
কিমান বাঢ়িব নাজানো, কিন্তু অলপমান বাঢ়িব। আচ্ছা হেৰি, পাৰ্টি নিদিয়া? দিম দিম, কিয় নিদিম, কিন্তু ঘৰত নহয়, বাহিৰত। ওকে, ডান ডান। তুমিতো জানাই মই হাই ছেকেণ্ডেৰী পাছ। বিয়াৰ পাছত তুমিয়ে তোমাক ডিগ্ৰীৰ ফলছ চাৰ্টিফিকেট উলিয়াই দিছিলা, মনত নাই? মনত আছে। তেতিয়াহ'লে তুমি মোক ফলছ চাৰ্টিফিকেট উলিয়াই ডিগ্ৰী পাছ কৰা বুলি ঠাট্টা কিয় কৰিছিলা? Sorry darling, I am extremely sorry. কি হ'ল মানে, সেইদিনা মই খঙত আছিলোঁ যে, সেইকাৰণে আজিৰ পৰা নকওঁ প্লিজ। ঠিক আছে ঠিক আছে। অ' দেৰি হ'ল, ব'লা ব'লা সোনকালে ব'লা। ব'লা, তোমাক বচে নহ'লে গালি দিব, ব'লা। অ' ৰবা, বুঢ়াৰ জলপান টেবুলত দিয়াই নাই নহয়, নিজে লৈও খাব নোৱাৰে। আৰু শুনা, কাইলৈ ছুটী লৈ ল'বা, নাপাহৰিবা। অ'কে মেডাম, ব'লা, এতিয়া দেৰি হৈছে। কৃষ্ণ কৃষ্ণ, হে প্ৰভু, ইহঁতক সুমতি দিয়া প্ৰভু। ছাৰ, অ হেল্ল, ভালে আছে ছাৰ? এয়া আছোঁ আৰু। আপুনি যে ভালে নাই মই গম পাই গৈছোঁ ছাৰ, আপোনাৰ হাঁহিতেই গম পাই। সময়ত সব ঠিক হ'ব, তই চিন্তা কৰিব নালাগে। বল, তোৰ লগত বহুত কথা আছে, আহ ভিতৰলৈ। আচ্ছা, আজি আপুনি আমাৰ ঘৰলৈ আহক এবাৰ। তোমালোকৰ ঘৰলৈ কিয়? তাৰমানে বিশেষ কাম এটা কৰিছোঁ। ছাৰ, ৰুমটো ইমান লেতেৰা হৈ আছে যে। হে, অৱসৰ লোৱা শিক্ষকৰ ৰুম ছাৰ, আপোনাৰ এই উদাসীনতা আৰু হতাশাৰ বাবে আপোনাৰ পৰা সকলোৱে সুবিধা আদায় কৰি আছে। আপুনি কেৱল দি যাওক আৰু বিলাই যাওক, সেইটোৱেই সকলোৱে আপোনাৰ পৰা কামনা কৰে। কিন্তু আপোনাৰ প্ৰতি কৰ্তব্য কি, সেইটো কিন্তু কোনেও চিন্তা নকৰে। আপোনাৰ সুখ দুখ ইচ্ছা অনিচ্ছা এইবিলাকলৈ গুৰুত্ব দিলে তেওঁলোকৰ স্বাৰ্থ সিদ্ধি নহয়। আৰু আপুনিও তেওঁলোকক শাসন কৰিব পৰা নাই ছাৰ। আপুনি ছাৰ মোক মিছাকেই কৈছিল, আপুনি কঠোৰ হৈছে, আপুনি তেওঁলোকক শাসন কৰিছে। দিনৰ 10 বজালৈকে নাখাওঁতেই আৰু এই লেতেৰা কোঠাটোৰ অৱস্থাটো দেখিয়েই মই গম পাইছোঁ আপোনাৰ সুযোগ্য সন্তানটোৱে আপোনাক কিমান মৰম কৰে, কিমান আপডাল কৰে। মোক ক্ষমা কৰি দিব ছাৰ, আৱেগত বহুত কথাই কৈ পেলালোঁ, আচলতে ক'ব নালাগিছিল। এয়া তোৰ মৰমৰ দাবী আলোক, মই বেয়া নাপাওঁ। মই শিক্ষা ল'লোঁ, শিক্ষক হ'লোঁ, হাজাৰজনক জ্ঞানৰ পোহৰ বিলালোঁ, কিন্তু কিন্তু ঘৰতে কেনেকৈ এটা কোলাংগাৰক জন্ম দিলোঁ? আচলতে মোৰ কি ভাৱ হৈছে জান, এয়া যুগ ধৰ্ম, বুজিছ? আপুনি যি বুজিছে ছাৰ, মই আপোনাক বুজাবও নোৱাৰোঁ আৰু আপোনাৰ হৈ একো কৰিবও নোৱাৰোঁ। ছাৰ, আপুনি বহকচোন, মই ৰুমটো অলপ চাফা কৰি দিওঁ। নেলাগে অ, নেলাগে, নকৰিবি। কিয়? এই তই কৰিলে মোৰ একো নহয় ছাৰ, আপুনি বহকচোন, এইটো মোৰ কৰ্তব্য। তইনো এইবোৰ কি কামত লাগিলি, যা গৈ, তোৰ ব্যৱসায় বন্ধ হ'ব নহ'লে। হ'ব ছাৰ। মই কথা এটা ভাবিছোঁ। কি কথা? আপোনাক নিমন্ত্ৰণ এটা দিম বুলি ভাবিছিলোঁ। নিমন্ত্ৰণ? হয় ছাৰ, হয় ছাৰ, আজি ৰাতিৰ ভাতসাঁজ মোৰ ঘৰতে খাব। অ', ভাতৰ নিমন্ত্ৰণ? হয়। কিয়, কিবা গ্ৰহৰ ইষ্ট খেদিবলৈ ওলাইছা নেকি? নাই ছাৰ, বহুদিনৰ পৰা আপোনাক ভাত এসাঁজ খুৱাম খুৱাম বুলি ভাবিয়ে আছিলোঁ। দিনত আকৌ কেতিয়া ঘৰত থাকোঁ একো ঠিকনা নাই যে, সেইকাৰণে ৰাতিয়ে নিমন্ত্ৰণ কৰিলোঁ। হ'ব দে, যাম দে, কিন্তু বেছি দেৰি নকৰিবি, এই দেৰি হ'লে মোৰ অসুবিধা হয় নহয়। হ'ব ছাৰ, ঠিক আছে ছাৰ, মই কামখিনি কৰি লওঁ। অহ, ৰে
চাবা ভালকে বাস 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 এখন ইয়াতে থৈ দিয়া উহ এই করিডোর ডাইনিং টু দিলা দেখোন জায়গাই নহব ও হেৰি আৰু এটা কাম কৰিবা হা বাসন বৰ্তন সব আনিব নালাগে দেউতাৰ কাৰণে অকমান থৈ দিবা হ'ব কি আনিব লাগে কি আনিব নালাগে মই জানো ভালদৰে ওকে মেডাম ৰবা মই বাসন কেটা নি আছো যোৱা যোৱা চাওঁচোন ৰবা চাওঁ নহয় মা আহিবই লাগিব বিৰাট জৰুৰী আমি ৱেইট কৰিম আহ চাই থাকা মা আহিবই আৰু অহাৰ পিছত ৰবা তুমি মাক একো ক'ব নালাগে যি ক'ব লাগে মই ক'ম ঠিক আছে দিয়া ক'বা সকলোবোৰ ভাল কথাটো তুমিয়েই কোৱা মইতো একো ক'বই নাপাওঁ আচ্ছা শুনাচোন পল বস্তু দুটামান আনিব লাগিব মই লিষ্ট এখন লিখি দিম তুমি বজাৰ পৰা লৈ আহিবা অ'কে হেৰি নহয় পল দেউতাৰে ক'ৰবালৈ গৈছে নেকি গম নাপাওঁ নহয় পেঞ্চনৰ কামত গৈছে চাগে আচ্ছা শুনা দেউতাই আহি যদি কিবা সোধে মই কিন্তু একো ক'বলৈ নাই তুমি ক'বা ঠিক আছে যি ক'ব লাগে মই ক'ম আগবহালে গোদরেজ এক্সপার্ট অরিজিনাল ভিভেল সোপ আপ সমঝোতা নেহি একনে স্টার একনিকা স্পেশালিস্ট এসবিআই লাইফ সেলিব্রেট লাইফ আর রূপা ফ্রন্ট লাইন আপ নে অবতার মে